নমস্কাৰ প্ৰিয় শিক্ষাৰ্থীসকল, মই ডক্টৰ অৰুণিমা বৰা, শিক্ষা বিভাগ কৃষ্ণকান্ত সন্দিকৈ, ষ্টেট অ'পেন ইউনিভাৰ্চিটি। আজি মই আপোনালোকৰ আগত স্নাতক দ্বিতীয় ষান্মাসিকৰ যি ব্লক টু চাইক'লজিকেল ফাউণ্ডেশ্যন অফ এডুকেশ্যন তাৰ ইউনিট নম্বৰ 6 এডলিচেণ্ট ষ্টেজ অৰ্থাৎ কৈশোৰকাল সেই অধ্যায়টি আপোনালোকৰ আগত আলোচনা কৰিবলৈ আহিছোঁ। আহক আজিৰ আলোচনা আমি আৰম্ভ কৰোঁ। প্ৰথমতে আহোঁ দ্য লাৰ্ণিং অবজেক্টিভছ অফ দিছ ইউনিট, অৰ্থাৎ এই অধ্যায়টোৰ জৰিয়তে আপোনালোকে কি শিকিবলৈ পাব। এণ্ড ফ্ৰম দিছ ইউনিট ইউ উইল এবল টু এক্সপ্লেইন দ্য এডলিচেণ্ট ষ্টেজ, ছেকেণ্ডলি আইডেণ্টিফাই দিয়াৰ কেৰেক্টাৰিষ্টিক্স and basic needs, and the last one is explain the role of parents and teachers. অৰ্থাৎ প্ৰথমতে আমি এই কৈশোৰকালনো কি সেই বিষয়ে আমি জানিব লাগিব, আৰু এই অধ্যায়টি আপোনালোকক সেই বিষয়ে জ্ঞান দিব। দ্বিতীয়তে সেই কৈশোৰকালৰ বৈশিষ্ট্যসমূহনো কি আৰু তাৰ প্ৰয়োজনীয়তাসমূহ কি এই বিষয়ে আপোনালোকে জানিব পাৰিব। আৰু তাৰ পাছত আমি কৈশোৰকালত ল'ৰা ছোৱালীৰ কাৰণে শিক্ষক হিচাপে হওক বা অভিভাৱক হিচাপে হওক আমাৰ কেতবোৰ কৰণীয় থাকে। উই হেভ দ্য ৰেছপনচিবিলিটি, আৰু আমি কি কৰিব লাগে, হোৱাট ইজ আৱাৰ ৰোল এজ এ পেৰেণ্টছ এজ এ টিচাৰ্ছ, আমাৰ কি কৰণীয় সেইখিনি সম্পৰ্কে আপোনালোকক এই অধ্যায়টিৰ যোগেদি জনোৱা হ'ব। আৰু আজিৰ আমি এই আলোচনাত, এই প্ৰথম খণ্ডৰ আলোচনাত আমি দুটা বিষয় সম্পৰ্কে আলোচনা কৰিম। আৰু প্ৰথমেই হৈছে বাট ইজ এডলিচেণ্ট ষ্টেজ, অৰ্থাৎ এই কৈশোৰকালনো কি। আমি সকলোৱে জানো যে আমাৰ জীৱনটো কেইবাটাও স্তৰত বিভক্ত। উই হেভ ডিফাৰেণ্ট ষ্টেজেছ অফ ডেভেলপমেণ্টেল ষ্টেজেছ অফ আৱাৰ লাইফ, আমাৰ জীৱনটো বেলেগ বেলেগ বৃদ্ধি বিকাশৰ লগত লগ লগাই আমাৰ বিভিন্ন ধৰণৰ ভাগত বিভক্ত কৰা হৈছে। আৰু তাৰে ভিতৰত দ্য এডলিচেণ্ট ষ্টেজ ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট, এণ্ড বিকজ ইট ইজ দ্য ইউনিক ষ্টেজেছ অফ লাইফ, ইটছ এ পাৰ্টিকুলাৰ এণ্ড ছিগনিফিকেণ্ট ষ্টেজেছ অফ লাইফ, এইটো এটা বৈশিষ্ট্যপূৰ্ণ সময় আমাৰ কৈশোৰকালটো। আৰু সেইকাৰণে আমি প্ৰত্যেকজনে কৈশোৰকালনো কি সেই সম্পৰ্কে আমি জানিব লাগিব। কৈশোৰকালত আমি কি কৰিব লাগিব, কৰণীয় কি, আমি পিতৃ মাতৃ হিচাপে বা শিক্ষক হিচাপে আমাৰ কৰণীয় কি, সেইখিনি আমি জানিব লাগিব। আৰু আমাৰ কৰণীয় বা দায়িত্বখিনি জনাৰ আগতে ফাৰ্ষ্ট অফ অল উই হেভ টু ন' এবাউট দিছ পাৰ্টিকুলাৰ ষ্টেজেছ অফ লাইফ, এই বিশেষ সময়টোৰ বিষয়ে বা সেই ষ্টেজটোৰ বিষয়ে আমি ভালদৰে জানিব লাগিব। তাৰপাছতে আমি আলোচনা কৰিম কেৰেক্টাৰিষ্টিক্স অফ এডলিচেণ্ট ষ্টেজ। আমাৰ উই হেভ ডিফাৰেণ্ট কেৰেক্টাৰিষ্টিক্স ইন আৱাৰ ডিফাৰেণ্ট ষ্টেজেছ অফ লাইফ, ইট মে বি ডিফাৰেণ্ট ইন চাইল্ডহুড পিৰিয়ড, ইট মে বি ডিফাৰেণ্ট ইন এডাল্ট পিৰিয়ড। আমাৰ যি ল'ৰালিৰ আমাৰ শৈশৱৰ যি সময়খিনি, সেই সময়খিনিত আমাৰ বিভিন্ন ধৰণৰ কিছুমান বৈশিষ্ট্য আচৰণ আমাৰ থাকে, বা আমাৰ প্ৰাপ্তবয়স্ক বয়সতো কিছুমান আচৰণ থাকে, আৰু সেইদৰে সেই কৈশোৰকালতো এডলিচেন্স পিৰিয়ডতো কিছুমান আমাৰ বৈশিষ্ট্য থাকে যাৰ যোগেদি আমি এই বিভিন্ন স্তৰসমূহ আমি বিভক্ত কৰিব পাৰোঁ। সেয়ে আহক আমি আজিৰ আলোচনাত আমি প্ৰথমতেই জানিম হোৱাট ইজ এডলিচেন্স ষ্টেজ, তাৰপাছত কেৰেক্টাৰিষ্টিক্স অফ এডলিচেন্স ষ্টেজ। এতিয়া আহোঁ হোৱাট ইজ এডলিচেন্স ষ্টেজ, এই কৈশোৰকালনো কি, এই কৈশোৰকালৰ বিষয়ে আমি কিয় পঢ়িব লগা হৈছে, আপোনালোকক কিয় জনাব লগা হৈছে। যিহেতু কেতবোৰ বৈশিষ্ট্য আছে আমাৰ জীৱনৰ বিভিন্ন স্তৰবিলাকৰ, ঠিক সেইদৰে কৈশোৰকালটোৰো এক বিশেষ ধৰণৰ বৈশিষ্ট্য আছে। প্ৰথমতে আমি কৈশোৰকালটো কি হয় আমি সকলোৱে জানো, বা বেলেগ বেলেগ চাইক'লজিষ্টবিলাকে মনোবৈজ্ঞানিকবিলাকে এই বিষয়ে অধ্যয়ন কৰি পাইছে যে ইট ইজ এ ক্ৰুচিয়েল এণ্ড ছিগনিফিকেণ্ট পিৰিয়ড অফ লাইফ।
আৰু সেইকাৰণে ষ্টেনলি হল, একৰ্ডিং টু ষ্টেনলি হল, হি ৱাজ এ চাইকলজিষ্ট, হি মেনশ্যন দেট ৰিগাৰ্ডিং দিছ ষ্টেজ দেট দিছ ইজ এ পিৰিয়ড অফ ষ্টৰ্ম এণ্ড ষ্ট্ৰেছেছ। অৰ্থাৎ ষ্টেনলি হল তেওঁ এগৰাকী মনোবৈজ্ঞানিক আছিল আৰু তেওঁ যেতিয়া কৈশোৰকালৰ বিষয়ে অধ্যয়ন কৰিছিল আৰু কৈশোৰকালৰ বিষয়ে তেওঁ কৈছিলে যে এই বয়সটো ধুমুহা আৰু পীড়নৰ সময়, কাৰণ সেই বয়সটোত আমি চাইল্ডহুডৰ পৰা উই আৰ গয়িং টু দ্য ষ্টেজেছ অফ এডাল্টহুড, অৰ্থাৎ প্ৰাপ্তবয়স্কৰ সেই জেগাটোলৈ আমি গতি কৰোঁ। কিন্তু আমি সেইটো সময়ত আমাৰ চাইল্ডহুডো নাথাকে, আমি প্ৰাপ্তবয়স্কও নহয়, গতিকে মাজৰ এটা ষ্টেজ, সেই ষ্টেজটো যথেষ্ট গুৰুত্বপূৰ্ণ আৰু যথেষ্ট ক্ৰিটিকেল হয়। আৰু সেইটো কাৰণে এই ষ্টেজটোৰ ওপৰত, এই বয়সখিনিৰ ওপৰত আমাৰ চাইক'লজিষ্টবিলাকে, মনোবৈজ্ঞানিকসকলে বা এজুকেশ্যনিষ্ট যিবিলাক শিক্ষাবিদ, তেওঁলোকে যথেষ্ট অধ্যয়ন কৰি আহিছে। আৰু তেওঁলোকে সাধাৰণতে এই বয়সটো আমাৰ বেলেগ বেলেগ একৰ্ডিং টু দ্য ডিফাৰেণ্ট কালচাৰ, একৰ্ডিং টু দ্য ডিফাৰেণ্ট কাণ্ট্ৰিজ, একৰ্ডিং টু দ্য ডিফাৰেণ্ট চাইক'লজিষ্ট মনোবৈজ্ঞানিকসকলে বা আমাৰ বেলেগ বেলেগ দেশত এই বয়সটো কিছুমান পাৰ্থক্য আছে যে কোনটো সময়তনো এই বয়সটো আৰম্ভ হয় আৰু কোনটো সময়তনো এই বয়সটো শেষ হয়। আৰু সাধাৰণতে ইন আৱাৰ ইণ্ডিয়া দিছ পিৰিয়ডছ ইজ ফ্ৰম 12 to 13 ইয়াৰ্ছ অফ এইজ এণ্ড ইট লাষ্ট আপ টু 18-19 ইয়াৰ্ছ, অৰ্থাৎ 12 বা 13 বছৰ বয়সৰ পৰা এই বয়সটো আৰম্ভ হয় বুলি সাধাৰণতে ধৰা হয়। আৰু এই সময়খিনি 18 বা 19 বছৰ বয়সলৈকে ল'ৰা ছোৱালীৰ থাকে। এণ্ড দিছ পিৰিয়ড কেন বি ছাব ডিভাইডেড ইন টু 2 ষ্টেজেছ, আৰ্লি এডলিচেন্স এণ্ড লেট এডলিচেন্স, অৰ্থাৎ আগতীয়া কৈশোৰকাল আৰু শেহতীয়া কৈশোৰকাল। আৰ্লি এডলিচেন্স ইজ জেনেৰেলি 12-13 to 16-17 ইয়াৰ্ছ এণ্ড লেট এডলিচেন্স ইজ জেনেৰেলি 17-18 or 19 ইয়াৰ্ছ, বা আগতীয়া আমাৰ যি কৈশোৰকাল, সেই কৈশোৰকালটো আমাৰ 12-13 বা 16 বছৰ বয়সলৈকে সাধাৰণতে ধৰা হয়। আৰু শেহতীয়া কৈশোৰকালটো আমাৰ সাধাৰণতে 17-19 বছৰ বয়সলৈকে বুলি কোৱা হয়। And both boys and girls in these days, they move from childhood to adulthood physically, mentally, emotionally and socially. Ei homoyot lora ba swali etai jetia praptoboyoskor he stage tur bhale goti kore tetia okol eta dikhotei nohoy sharirik bhabe, manohik bhabe, abegik bhabe আৰু সামাজিকভাৱে এই গোটেইকেইটা দিশত তেওঁলোকৰ জ্ঞানবোৰ পৰিৱৰ্তন আহে। দেটছ ৱাই দিছ পিৰিয়ড ইজ ভেৰি ক্ৰুচিয়েল এণ্ড ভেৰি ক্ৰিটিকেল এণ্ড অলছ' ইট ইজ ভেৰি ছিগনিফিকেণ্ট, এইটো অতি বৈশিষ্ট্যপূৰ্ণ। এণ্ড ইট ইজ এ ষ্টেজ অফ গেইনিং ছেক্সুৱেল মেচিউৰিটি, এই পিৰিয়ডটো সাধাৰণতে আমি যৌনতাৰ যি মেচিউৰিটি সেইটো এটেইন কৰে, আৰু এ ষ্টেজ অফ এটেইনিং লিগেল মেচিউৰিটি, যি আইনগতভাৱে আমি যি প্ৰাপ্তবয়স্কৰ ফালে গতি কৰোঁ এই বয়সৰ পৰাই সাধাৰণতে আৰম্ভ হয়। তাৰপাছতে এইখিনি আমি এডলিচেন্স পিৰিয়ডৰ বিষয়ে পালোঁ যে এই ষ্টেজটো কি হয়। আৰু সেইকাৰণে A.T. জাৰ্চিল্ড এজন মনোবৈজ্ঞানিক, তেওঁ কৈছে যে এডলিচেন্স ইজ দেট স্পান অফ ইয়াৰ্ছ ডিউৰিং হুইচ বয়জ এণ্ড গাৰ্লছ মুভ ফ্ৰম চাইল্ডহুড টু এডাল্টহুড মেণ্টেলি, ইম'শ্যনেলি, ছ'চিয়েলি, ফিজিকেলি, যিটো আপোনালোকক মই ইতিমধ্যে কৈছোঁ, কাৰণ এই বয়সটো এটা সংযোগী বয়স চাইল্ডহুড আৰু এডাল্টহুডৰ, আমাৰ বাল্যকাল আৰু আমাৰ প্ৰাপ্তবয়স্কৰ যিটো সময় তাৰ মাজৰ সময়খিনি হৈছে এডলিচেন্স, কৈশোৰকাল। আৰু সেইটো কাৰণে এই বয়সত আমি আৱেগিক, সামাজিক, আমি দৈহিক, বৌদ্ধিক গোটেইখিনি দিশতেই কেতবোৰ পৰিৱৰ্তন আহে। এই পৰিৱৰ্তনখিনি অহাৰ কাৰণে এই বয়সটো আমাৰ অতিকৈ গুৰুত্বপূৰ্ণ, অতিকৈ বৈশিষ্ট্যপূৰ্ণ, আৰু এই বিষয়ে আমি জনাটো আমাৰ কাৰণে অতিশয় দৰকাৰী। তাৰপাছতে আমি আহোঁ
যে কেৰেক্টাৰিষ্টিক্স অফ এডলিচেন্ট ষ্টেজ, এই এডলিচেন্ট ষ্টেজ কৈশোৰ সময়খিনিৰ বৈশিষ্ট্যনো কি, এই সময়খিনি আমি বাল্যকাল বা প্ৰাপ্তবয়স্কৰ কালৰ পৰা কেনেকৈ পৃথক কৰিব পাৰোঁ, বিকজ ইট হেজ সাম ইউনিক কেৰেক্টাৰিষ্টিক্স, ছিগনিফিকেণ্ট কেৰেক্টাৰিষ্টিক্স। আমি কিয় এই বয়সটো বৈশিষ্ট্যপূৰ্ণ বুলি কওঁ, ৱাই দিছ ষ্টেজ ইজ কল্ড ক্ৰিটিকেল পিৰিয়ড, ছিগনিফিকেণ্ট পিৰিয়ড ইন লাইফ, বিকজ ইট হেজ সাম ক্ৰিটিকেল কেৰেক্টাৰিষ্টিক্স, পাৰ্টিকুলাৰ কেৰেক্টাৰিষ্টিক্স, পিকুলিয়াৰ কেৰেক্টাৰিষ্টিক্স, কিছুমান বাকী সময়খিনিত নথকা কেতবোৰ মানসিক বা আৱেগিক বৈশিষ্ট্য এই বয়সত দেখা যায়। সেইকাৰণে আমি এতিয়া আলোচনা কৰিম যে বাট আৰ দ্য কেৰেক্টাৰিষ্টিক্স, এই বৈশিষ্ট্যসমূহনো কি। প্ৰথমতে আহক, দ্য ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিক্স ইজ দেট ৰেপিড ফিজিকেল ডেভেলপমেণ্ট, অৰ্থাৎ সেই সময়খিনিত গ্লেণ্ডিউলাৰ ছিষ্টেমৰ পৰিৱৰ্তনৰ কাৰণে বা বায়'কেমিকেল জৈৱ ৰাসায়নিক যি পৰিৱৰ্তন আমাৰ দেহত হয় ডিউ টু দ্য বায়'কেমিকেল চেঞ্জেছ অৰ গ্লেণ্ডিউলাৰ ছিষ্টেম, ইট ইজ চিন দেট ইন দেট পাৰ্টিকুলাৰ পিৰিয়ড দ্য ডেভেলপমেণ্ট ইজ ভেৰি ফাষ্ট, ফিজিকেল মেণ্টেল এভৰি ডেভেলপমেণ্ট ইজ ভেৰি ফাষ্ট। দেন মেণ্টেল ডেভেলপমেণ্ট, মানসিক যি বিকাশ, অৰ্থাৎ ছে ফৰ এক্সাম্পল আমি এটা উদাহৰণ লওঁ, আমি যেতিয়া বাল্যকালত সৰুতে আমাৰ মানসিক ডেভেলপমেণ্টটো এটা স্তৰলৈকে ইটছ লিমিটেড, সীমাবদ্ধ, কাৰণ আমাক যদি সৰুতে কোনোবাই কয় যে তুমি ইয়াত নাযাবা, তোমাক মেকুৰীয়ে খাই ল'ব, আমি মানি লওঁ, হয়নে? আমি সেইটো মানি লওঁ কাৰণ আমাৰ মানসিকভাৱে ভাবিব পৰা ক্ষমতা সেইখিনিলৈকে। কিন্তু যেতিয়াই আমি লাহে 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 12-13 বছৰ বয়সৰ পৰা আমি কৈশোৰ কালত ভৰি দিওঁ, এভৰি কাইণ্ড অফ মেণ্টেল কোৱালিটি লাইক লজিকেল থিংকিং, ৰিজনিং, দেন থিংকিং কেপাচিটি, এভৰিথিং ইজ ডেভেলপড। আমাৰ ভাবিব চিন্তিব পৰা ক্ষমতা, যুক্তিৰে ভাবি চাব পৰা ক্ষমতাখিনি আমাৰ বৃদ্ধি হয়। সেইকাৰণে আমি বাল্যকালত যিটো সঁচা বুলি ভাবিছিলোঁ সেইখিনি সঁচা হয়নে নহয় সেইখিনি আমি কৈশোৰ কালত ভাবি চাব পৰা আমাৰ মানসিক ক্ষমতা অট'মেটিকেলি আমাৰ আহে। আৰু তাৰ কাৰণে আমি কেতবোৰ ইণ্টেলেকচুৱেল এক্টিভিটিত আমি উই কেন ইনভল্ভ, আমি ইনভল্ভ হ'ব পাৰোঁ। তাৰ পাছতে ইম'শ্যনেল ইমেচিউৰিটি, এইটো সবতকৈ গুৰুত্বপূৰ্ণ, যাৰ কাৰণে আমাৰ এই বয়সত বিভিন্ন ধৰণৰ ভুল হোৱাৰ সম্ভাৱনা থাকে, আমি ভুল কৰোঁ। আমি কাৰণ ইম'শ্যনেল ইমেচিউৰিটি, আৱেগিক যি পৰিপূৰ্ণতা, আৱেগিক পৰিপূৰ্ণতা আমি এই বয়সত নাপাওঁ, যদিও এটা ল'ৰা বা এজনী ছোৱালীয়ে সেই সময়ত নিজকে পৰিপক্ক বুলি ভাবে। সেইটো সময়ত আমি সবেই ভাবোঁ যে উই আৰ মেচিয়ৰ্ড এনাফ, উই কেন টেক ডিচিজনছ, উই আৰ ইণ্ডিপেণ্ডেণ্ট, উই আৰ ৰাইট। সেইকাৰণে আমাৰ মা দেউতাৰ লগত কিছুমান মতানৈক্য ঘটে, কাৰণ মা দেউতাই এটা কথা কয়, আমাৰ আৱেগে এটা কথা কয়, যাৰ কাৰণে আমাৰ ভুল হোৱাৰ কেতবোৰ সম্ভাৱনা থাকে জীৱনত, কাৰণ দ্য ইম'শ্যনছ আৰ হাইটেণ্ড ইন দিছ পাৰ্টিকুলাৰ ষ্টেজ, আমাৰ আৱেগখিনি ইটছ হাইটেণ্ড ইন দিছ পাৰ্টিকুলাৰ ষ্টেজ। কিন্তু আমি আৱেগৰ কাৰণে, আমাক আৱেগে কেতবোৰ বশ কৰাৰ কাৰণে আমি কিছুমান চিন্তা ধাৰণা বা যুক্তিৰে বিচাৰ কৰিব পৰা ক্ষমতা কমি যায়। খং, ভয়, লাজ, এই আৱেগবোৰে, জেদ, কোনোবাই কিবা এটা ক'লে আমাৰ এইটো বয়সত ইগত লাগে, ল'ৰাবোৰে মাৰপিট কৰে, ছোৱালীবোৰে হয়তো তেনেকুৱা ধৰণৰ বেলেগ আচৰণ প্ৰকাশ কৰে, সেইকাৰণে এই ইম'শ্যনেল ইমেচিউৰিটি, ডিউ টু ইম'শ্যনেল ইমেচিউৰিটি দে মে হেভ দ্য চান্সেছ টু মেক মিষ্টেক্স ইন দেয়াৰ লাইফ। চ' এজ এ পেৰেণ্টছ, এজ এ টিচাৰ্ছ, উই শ্বুড বি কনচাৰ্ণ ৰিগাৰ্ডিং দিছ। তাৰ পাছতে ছ'চিয়েল কনচিয়াছনেছ, সেইটো সময়ত আমাৰ সৰু বয়সত বাল্যকালত সাধাৰণতে কি থাকে, আমাৰ মা দেউতা বা ঘৰখনৰ পৰিয়ালৰ মানুহখিনি লৈ পেলাই আমাৰ সমাজ, কিন্তু লাহে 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 যেতিয়া আমি ডাঙৰ হওঁ, কৈশোৰ কালত ভৰি দিওঁ, আমাৰ কি হয়, আমি সমাজখন, বাহিৰৰ সমাজখনৰ লগত উই আৰ গোয়িং টু বি ইণ্টিগ্ৰেটেড,
আমি নিজকে সেই সমাজখনৰ মানুহৰ চিন্তাধাৰাৰ সৈতে বা তেওঁলোকৰ সেই সমাজখনৰ মতে আমি এডজাষ্ট কৰোঁ আৰু সেইটো সময়ত আমাৰ ছ'চিয়েল কনচিয়াছনেছ হোৱাট ইজ ৰাইট হোৱাট ইজ ৰং হোৱাট শ্বুড উই ডু হোৱাট শ্বুড নট উই ডু সমাজত যদি কিবা এটা বেয়া হৈছে আমি আগবাঢ়ি যাম আন্দোলন কৰিবলৈ এনেকুৱা ধৰণৰ আমাৰ কনচিয়াছনেছ বা মনোবৃত্তি এটা গঢ়ি উঠে আমি সমাজখনৰ প্ৰতি সজাগ হৈ উঠোঁ সমাজৰ বিভিন্ন সমস্যাৰ প্ৰতি সমাজৰ বিভিন্ন মানুহৰ প্ৰতি আমাৰ সজাগতা এই বয়সত আৰম্ভ হয় তাৰপাছতে আহে মৰেল কনচিয়াছনেছ কি ভাল কি বেয়া কিছুমান আমি প্ৰিন্সিপল নিজৰ জীৱনত আমি গঢ়ি লওঁ সাধাৰণতে এইটো বয়সত মৰেলিটি ইজ ডেভেলপড ইন দেট পাৰ্টিকুলাৰ ষ্টেজেছ তাৰপাছতে আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে হিৰো ৱৰশ্বিপিং আমি কি কৰোঁ সেই বয়সত আমি এজন মানুহক জীৱনৰ আইডিয়েল হিচাপে লওঁ এতিয়া উদাহৰণস্বৰূপে কোনোবাই যদি ক্ৰিকেট খেলি ভাল পায় তেওঁ আইডিয়েল শচীন তেণ্ডুলকাৰ হ'ব পাৰে কোনোবাই যদি চিনেমা চাই ভাল পায় তেনেকুৱা কিছুমান চিনেমা এক্টৰ বা এক্ট্ৰেছ হ'ব পাৰে তেওঁৰ মতে জীৱনটো চাই তেওঁৰ বিষয়ে পঢ়ি ভাল পায় তেওঁৰ মতে নিজক তেওঁৰ সেই আদৰ্শৰে চলিবলৈ ভাল পায় কোনোবাই কিতাপ পঢ়ি ভাল পায় লিখি ভাল পায় তেওঁৰ আদৰ্শ কোনোবা এজন লেখক হ'ব পাৰে সেই লেখকে কেনেধৰণে চলিছে কি কৰিছে তেওঁ জীৱনৰ আদৰ্শ সেইখিনি সাধাৰণতে এই বয়সত ফ'ল' কৰে ল'ৰা ছোৱালীয়ে সেইকাৰণে হিৰো ৱৰশ্বিপিং আৰু অন্ধভাৱে ফ'ল' কৰে তাৰপাছত হেটেৰোছেক্সুৱালিটি যে অপ'জিট ছেক্সৰ প্ৰতি যিটো আকৰ্ষণ সাধাৰণতে বাল্যকালত হোমোছেক্সুৱেলিটি সমকামিতা থাকে ল'ৰা ল'ৰাৰ লগত ছোৱালী ছোৱালীৰ প্ৰতি কিন্তু ইন দিছ পাৰ্টিকুলাৰ stages of life the heterosexuality characteristics is developed both sexes are becoming interested towards the opposite sexes je lora swalir karne swali lorar karne they become interested hetu hadharon it's very natural then creative imagination hetu khomoya our life becomes colorful kisu mane তেওঁলোকৰ ক্ৰিয়েটিভিটি ডেভেলপ কৰিবলৈ হয়তো কিছুমানে লিখা পঢ়া গান গোৱা বা ডেন্সিং না আদাৰ এক্টিভিটি তেওঁলোকে নিজৰ হেৰি মতে কৰি ভাল পায় চ' ক্ৰিয়েটিভ ডেভেলপমেণ্ট এণ্ড ডেভেলপমেণ্ট অফ ছেল্ফ ডিপেণ্ডেন্স তেওঁলোকে নিজৰ ওপৰতে নিৰ্ভৰশীল হ'ব বিচাৰে মাক দেউতাক বা পৰৰ ওপৰত নিৰ্ভৰশীল হ'বলৈ হ'লে তেওঁলোকে অলপমান কুণ্ঠাবোধ কৰে আৰু যাৰ কাৰণে তেওঁলোকে নিজৰ জীৱনৰ ডিচিশ্যন নিজে ল'ব বিচাৰে নিজে যোনটো ভাবে সেইটো সত্য বুলি ভাবে চ' ছাচ কেৰেক্টাৰিষ্টিক্স ইজ নেচাৰেল ইন দ্য এডলিচেন্স পিৰিয়ড যাৰ কাৰণে আমাৰ মা দেউতাৰ লগত সেইটো বয়সত কিছুমান মতানৈক্য হয় কাৰণ আমি এটা কাম কৰিবলৈ বিচাৰোঁ বিকজ উই থিংক দেট দিছ ইজ ৰাইট উই শ্বুড ডু লাইক দেট যে আমি এইটো সঁচা আমি এনেকৈ কৰিব লাগে কিন্তু মা দেউতাই নিজৰ অভিজ্ঞতাৰে যেতিয়া আমাক সেইটো ক্ষেত্ৰত বাধা দিয়ে তেতিয়া আমাৰ কিছুমান মতানৈক্য তেওঁলোকৰ লগত আৰম্ভ হয় চ' দিছ ইজ ভেৰি ছিগনিফিকেণ্ট কেৰেক্টাৰিষ্টিক্স ইন দ্য এডলিচেন্স ষ্টেজ চ' আমি আজিৰ এই এডলিচেন্স পিৰিয়ড আৰু এডলিচেন্স পিৰিয়ডৰ কেৰেক্টাৰিষ্টিক্স কৈশোৰকাল কৈশোৰকালৰ বৈশিষ্ট্যসমূহ এই খণ্ডত আমি আলোচনা কৰিলোঁ আৰু আমি আকৌ পুনৰ আলোচনাত সেই কৈশোৰকালৰ কিনো আমাৰ প্ৰয়োজন বা পিতৃ মাতৃ হিচাপে আমি কি কৰিব লাগিব এই বিষয়ে আমি আলোচনা কৰিম কাৰণ মই আগতেও কৈছোঁ এডলিচেন্স পিৰিয়ড ইজ ভেৰি ক্ৰুচিয়েল তাৰ কাৰণে আমি প্ৰত্যেকজন সমাজৰ সদস্যই জানি তেওঁলোকৰ সেই বৈশিষ্ট্যসমূহ জানি তেওঁলোকক যাতে ভাল মানুহ আমি কৰিব পাৰোঁ তেওঁলোকৰ জীৱনটো যাতে ভাল হয় সেইমতে আমি কাম কৰিব লাগিব তাৰ কাৰণে দ্য কণ্ট্ৰিবিউশ্যন অফ এভৰি ওৱান অফ দ্য ছ'চাইটি ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু সেয়ে আমাৰ এই অধ্যায়ত আপোনালোকৰ এই অধ্যায়ত এই কৈশোৰকালৰ বিষয়ে সন্নিৱিষ্ট কৰা হৈছে থেংক ইউ নমস্কাৰ